এজন উদ্ভাৱন প্ৰিয় মানুহ, নাম তেওঁৰ হুৰেণ বৰুৱা। হুৰেণৰ ঘৰ তিনিচুকীয়াৰ পানীতোলাত। বিগত বহু বছৰৰ পৰা বিশ্বৰ চুকে কোণে পৰিচিত এইজন হুৰেণ বৰুৱা। শ্ৰীলংকা, থাইলেণ্ড, কেনিয়া, বাংলাদেশ আদিৰ দেশত হুৰেণ বৰুৱা এজন উদ্ভাৱক হিচাপে জনপ্ৰিয় আৰু পৰিচিত। হুৰেণ বৰুৱা এজন উদ্ভাৱন প্ৰিয় মানুহ। মানুহজনে প্ৰতিটো সময়ত চিন্তা কৰে নতুন কিবা এটা উদ্ভাৱন কৰাৰ। প্ৰযুক্তিগত সমাজখনৰ লগতে একেলগে খোজ দিবলৈ চেষ্টা কৰে তেওঁ। তেওঁ 90ৰ দশকৰ পৰাই বিভিন্ন সামগ্ৰী, সা সৰঞ্জাম উদ্ভাৱনৰ লগত জড়িত। ITI ডিগ্ৰী লৈ প্ৰথমে চাকৰি কৰি তাৰপিছত উদ্ভাৱনৰ লগত জড়িত হৈ পৰিছিল তেওঁ। উদ্ভাৱন কৰিবলৈ গৈ বাৰে বাৰে তেওঁ বিফলো হৈছিল, কিন্তু বিফলতাই তলাব নোৱাৰিলে হুৰেণক। হুৰেণে বিফলতাৰ পৰা শিক্ষালৈ আগুৱাই লৈ গ'ল বহুদূৰ। বিফলতাৰ পৰা শিক্ষালৈ মাত্ৰ 45 টকাতে হুৰেণ বৰুৱাই আৰম্ভ কৰিলে নিজৰ উদ্ভাৱনী শক্তিৰ জৰিয়তে ব্যৱসায়। আৰু আজিৰ দিনত সেই হুৰেণ বৰুৱা হ'ল গৈ এজন কোটিপতি। এতিয়া আপোনালোকে দেখিছেই, মোৰ অকল চাহ মেচিনেৰীয়ে নহয়, মই এচিবেড আৰু ড্ৰাই মেচিনৰ দুটা মোৰ অলৰেডি পেটেণ্ট হৈছে, আৰু লগতে বহু মেচিন বনাইছোঁ এতিয়ালৈকে। চাহৰ ভিতৰতে মই বনাইছোঁ ড্ৰায়াৰ বনাইছোঁ, মিনি ড্ৰায়াৰ বনাইছোঁ, মিনি ট্ৰে ড্ৰায়াৰ বনাইছোঁ, এইটো কি কয় আপোনাৰ ধান শুকুৱাবৰ কাৰণে বা আখৈ বনাবৰ কাৰণে তেনেধৰণৰ ৰটাৰী ড্ৰাই বনাইছোঁ, আৰু আপোনাৰ এৰনাগুটি ভাঙিব পৰা মেচিন বনোৱা হৈছে। CTC মেচিন 220 লাইনতে চলাব পৰা ব্যৱস্থা কৰা হৈছে। এচিবেডটো ক'লোৱেই আপোনালোকক, লগতে আৰু বহু মেচিন তেনেধৰণৰ বনোৱা হৈছে, ধৰি লওক ধোঁৱাবিহীন চৌখা আদি কৰি। মই আৰু ধানৰ হেৰিবিলাক মানে তুঁহ বাচিব পৰা বা মলসু বাচিব পৰা মেচিন, তেনেধৰণৰ চৰ্টিং মেচিন, তেনেধৰণৰ যথেষ্ট পৰিমাণে মেচিন মই বনোৱা হৈছে এতিয়ালৈকে, আৰু বাকীবিলাক গোটেইবিলাক পেটেণ্টৰ কাৰণে এপ্লাই কৰি দিয়া হৈছে। 91 চনত মই মাথোন 50 টকা পইচা লৈ 45 টকা পইচাৰে কিছু এখন বৰুৱা ষ্টীল ফেব্ৰিকেশ্যনৰ নামত কাজিখোৱাত এজন গকুল গোহাঁই বুলি ব্যক্তি আছে, তেখেতৰ এটা সৰু প্ৰেছ আছিল, সেই প্ৰেছত গৈ পিনে মই ছপা কৰিছিলোঁ, আৰু তেখেতে মোক কিছু সংখ্যক কথা ব্যৱসায় বিষয়লৈ বুজাই দিছিল। সেই আৰম্ভ কৰি বহু তেনেধৰণৰ কৰে আগবাঢ়ি গৈছিলোঁ, আৰু আগবাঢ়ি যাওঁতে যথেষ্ট পৰিমাণে মোৰ হেম্পাৰ হৈছিল। মই ভাবোঁ মানুহে ব্যৱসায় কৰিবৰ কাৰণে পইচা লাগে বুলি কয়, প্ৰকৃততে পইচা নালাগে, মানুহক উৎসাহ, কৰ্ম আৰু ধৈৰ্য লাগে, তেতিয়াহ'লে নিশ্চয় বুদ্ধিৰে সকলোখিনি কাম আগবঢ়াই নিব পৰা যায়। তেনেধৰণৰ কাম কৰিবৰ বাবে মই প্ৰথমতে কেইজনমান বন্ধুৰ লগত সাহায্য লৈছিলোঁ, বন্ধুৰ ওচৰত। সেই তেখেতলোকে মোক যথেষ্ট পৰিমাণে সহায় কৰিছিল, আৰু তেখেতলোকক সমান প্ৰফিট দি মই কৰ্ম কৰি তেখেতলোকৰ পৰা পুঁজি লৈ কাম কৰি আগবাঢ়ি গৈছিলোঁ। সেজন হ'ল ভাৰত বৰুৱা, জেৰাই গাঁৱৰ, আৰু লগতে আৰু এজন আছে আপোনাৰ মনোৰম দত্ত। তেখেতলোকৰ মানুহবিলাকৰ পৰা, তেনেধৰণৰ ব্যক্তিসকলৰ পৰা যথেষ্ট সাহাৰ্য মই পাইছিলোঁ আৰু আগবঢ়াই নিছিলোঁ। তেখেতে যথেষ্ট পৰিমাণে প্ৰেৰণাও দিছিল, হেৰি কৰি দিছিল। এনেকৈ কৰি যাওঁতে প্ৰথমতে বাগানৰ কাম কৰিছিলোঁ। বাগানবিলাকত মই কণ্টেক্ট লৈছিলোঁ, কণ্টেক্ট লৈ পিনে সৰু সুৰা কামবিলাক কৰি মই ঘৰ চলাইছিলোঁ। এসময়ত ভাবিলোঁ যে এনেকৈতো কিমান দিন থাকিম, এদিন নিশ্চয় আগবাঢ়ি যাব লাগিব। আগবাঢ়ি যাবৰ কাৰণে কিছু সংখ্যক আমাক উদ্ভাৱনৰ প্ৰয়োজন হ'ল। উদ্ভাৱনৰ প্ৰয়োজন হোৱাত তেতিয়া মই উদ্ভাৱনত লাগিছিলোঁ। সেইখিনি সময়ত মোৰ পত্নী অৰ্পণা বৰুৱাই যথেষ্ট পৰিমাণে মোক হেল্প কৰিছিল। ৰাতি 12টা 1টা বজালৈকে যেতিয়া মই ৰিচাৰ্জত পঢ়ি থাকোঁ, সেইখিনি সময়ত যেতিয়া হাৰি যাওঁ, কামবিলাক নহয়, তেখেতে তেতিয়া এগিলাচ চাহ আনি পিনে মোৰ ওচৰত বহি কৈছিল যে আপুনি কাম কৰি যাওক, নিশ্চয় এদিন হ'ব, ধৈৰ্য ধৰক। চাহগিলাচ খাই আকৌ ভাবি পুনৰ লাগিছিল, আৰু কৰ্মত লাগি যাওঁতে তেখেতৰ সহানুভূতিটা আৰু আগবাঢ়ি যাব পৰা যিটো গুণ, সেই গুণটোৱে তেখেতৰ যিটো ধৈৰ্যৰ শক্তিৰ দ্বাৰা আজি মই ইমানখিনি আগবাঢ়িছোঁ বুলি মই ক'ব বিচাৰোঁ।
হুৰেনে কিছু বছৰ পূৰ্বে উদ্ভাৱন কৰিলে এখন হিততাপ নিয়ন্ত্ৰিত বিছনা, যিখন বিছনা অসমৰ লগতে সমগ্ৰ ভাৰতবৰ্ষত বেছ চৰ্চিত হৈ পৰিল। অতি কম খৰচত এই বিছনাখন তৈয়াৰ কৰি উলিয়াইছিল তেওঁ। গৰমৰ দিনত সকাহ পাব এই বিছনাখনৰ পৰা। বিছনাখনত বৰুৱাই মটৰৰ জৰিয়তে প্ৰযুক্তি ব্যৱহাৰ কৰি সম্পূৰ্ণ হিততাপ নিয়ন্ত্ৰিত কৰি তুলিছিল। শুই থকা অৱস্থাত কোনো শব্দও নহয় বিছনাখনত টোপনি ভাঙি যোৱাকৈ। মাত্ৰ 20,000 টকাতে ক্ৰয় কৰিব পৰাকৈ সাজি উলিওৱা এই বিছনাখন অসমৰ লগতে সমগ্ৰ ভাৰতবৰ্ষতে জনপ্ৰিয় হৈ পৰিল। দিল্লী, মুম্বাই বহু প্ৰতিষ্ঠিত কোম্পানীয়ে এই বিছনাৰ বাবে যোগাযোগ কৰিলে হুৰেনৰ লগত। নিজৰ উদ্ভাৱনী শক্তিৰে উদ্ভাৱন কৰি উলিওৱা এই বিছনাখনেই হুৰেনৰ বাবে হৈ পৰিল এটা টাৰ্ণিং পইণ্ট। ইয়াৰ পিছত আৰু কোনোদিন ৰৈ থাকিব লগা হোৱা নাই তেওঁ। ইয়াৰ পূৰ্বে আন এটা নতুন চমকৰ জৰিয়তে চৰ্চিত হৈ পৰিছিল সমগ্ৰ বিশ্বতে। নিজৰ উদ্ভাৱনী শক্তিৰ জৰিয়তে হুৰেনে ভুমুকি মাৰিলে চাহ উদ্যোগত। নিজৰ ঘৰতে চাহ বাগান থকা হুৰেনে বহু বছৰৰ প্ৰচেষ্টাৰ অন্তত উদ্ভাৱন কৰি উলিয়ালে ক্ষুদ্ৰ কলঘৰ, যি কলঘৰে আশাৰ ৰেঙনি আনিলে চাহ খেতিয়কসকললৈ। এই কলঘৰৰ ঘৰতেই স্থাপন কৰি অতি কম খৰচত প্ৰস্তুত কৰিব পৰা যায় চাহপাত। হুৰেনৰ এই কলঘৰ পৰিচিত হৈ পৰিল শ্ৰীলংকা, থাইলেণ্ডৰ প্ৰতিষ্ঠিত কোম্পানীৰ সৈতে। নিজৰ ঘৰতেই চাহ বাগান থকা হুৰেনে চাহ উৎপাদনৰ বাবেও নিজেও ব্যৱহাৰ কৰিলে এই কলঘৰ। মাত্ৰ 10,00,000 টকা ব্যয় কৰি এই কলঘৰৰ জৰিয়তে উৎপাদন কৰিবলৈ ধৰিলে হাজাৰ হাজাৰ টন চাহ। হুৰেনৰ কলঘৰৰ পৰা উৎপাদিত হয় চিটিচি, গ্ৰীণ টি, অৰ্থডক্স টি দৰে জনপ্ৰিয় চাহ। এই ব্যৱসায়ৰ জৰিয়তেও বহুদূৰ আগুৱাই গ'ল হুৰেন। কোটি টকাৰ ঘৰত ব্যৱসায় কৰিবলৈ আৰম্ভ কৰিলে তেওঁ। নিজস্ব কিছু উদ্ভাৱনী চিন্তাৰে উন্নত মানদণ্ডৰ আৰু কম খৰচী ড্ৰায়াৰো নিৰ্মাণ কৰিলে এইজন উদ্ভাৱক হুৰেন বৰুৱাই। নেশ্যনেল ইনোভেশ্যন ফাউণ্ডেশ্যন ইণ্ডিয়া, তেখেতলোকৰ যোগেদি মই পেটেণ্ট কৰিবলৈ সুবিধা পাওঁ আৰু লগতে তেখেতলোকৰ যোগেদি গুজৰাটৰ গান্ধীনগৰত মোক কবিন ডাঙৰীয়াই নিজ হাতেৰে পুৰস্কৃত কৰিছিল আৰু কিছুমান কেচমনিও দিছিল। গতিকে তাৰ পৰাই মই আগবাঢ়িছোঁ আৰু আজিলৈকে ইমানখিনি আগবাঢ়ি আছোঁ। লগতে সেই সময়খিনিৰ ভিতৰতে মই 2-3খনমান কবিতা পুথিও লিখিছোঁ। মাজে মাজে জীৱনক আৰ্হি কৰি যি সংগ্ৰাম সৃষ্টি হৈছে তাৰ মাজত, সেই সংগ্ৰামৰ মাজত কিছু সংখ্যক ভাষা ওলাই আহে। সেই ভাষাৰ যোগেদিয়ে মই 2খনকৈ কবিতা পুথি অলৰেডি মোৰ উন্মোচন হৈছে। প্ৰথম পুথিখনৰ নাম হ'ল নতুন খোৰোজ আৰু দ্বিতীয়খনৰ নাম হ'ল অৰ্পণ। এনেকৈ আগবাঢ়ি আছোঁ, আজি আপোনালোকৰ ওচৰত এনেকৈ থিয় দিছোঁ। ময়ো চাকৰিমুখী এসময়ত হৈছিলোঁ, কিন্তু পাছত উপলব্ধি কৰিলোঁ প্ৰকৃততে চাকৰিটো শুদ্ধ পথ নহয়, কাৰণ চাকৰিটো সীমিত জীৱনে। কাৰণ তাৰ মই যদি আজি চাকৰি কৰিলোঁহেঁতেন হয়তো মোৰ ল'ৰা ছোৱালীৰ কাৰণে মই মোৰ ভগৱান ঘমাবলগীয়া হ'লহেঁতেন। কাৰণ মোৰ চাকৰি ৰিটায়াৰ পিছত যেতিয়া যিটো পৰিস্থিতিৰ সৃষ্টি হয়, ল'ৰা ছোৱালীয়ে যেতিয়া চাকৰি নাপায় তেতিয়া বৰ ডাঙৰ এটা পৰিস্থিতিৰ সৃষ্টি হয়। গতিকে তাৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে চাকৰি কৰাতকৈ ব্যৱসায় কৰাটো শ্ৰেয়। 2নম্বৰ কথাটো হ'ল কি, দেশখন আগবঢ়াই নিবৰ কাৰণে, জাতিটো আগবঢ়াই নিবৰ কাৰণে ব্যৱসায় কৰাটো অতি জৰুৰী। কাৰণ ব্যৱসায় নকৰাৰ বাবেই আজি অসমীয়া জাতিটো ধ্বংস হৈছে। যদি ব্যৱসায় কৰিলেহেঁতেন তেখেতলোকে বুজিলেহেঁতেন আমি কি কৰিব লাগে। আজি ব্যৱসায়ীক ইমান মানে বস্তুৰ দাম হোৱাৰ স্বত্তেও ব্যৱসায়ীক আমাৰ গভৰ্ণমেণ্টে কিয় তেখেতলোকক নাকি লগাব নোৱাৰে? এটাই কাৰণ হ'ল কি, ব্যৱসায়ীয়েহে প্ৰকৃততে দেশখন চলাই আছে, তেখেতে নহয়। গতিকে তেখেতলোকে নহয় যেন অনুমান কৰোঁ মই। গতিকে মই ক'ব বিচাৰিছোঁ যে ব্যৱসায়টো হ'ল চাকৰিতকৈ শ্ৰেয়। কাৰণ ব্যৱসায়টো এটা মানে সীমা নথকা জীৱন আৰু চাকৰিটো হ'ল এটা সীমিত জীৱন। সীমিত জীৱনত থকাতকৈ মই জাতিটোক সকলোৰে, জাতিটোৰ সকলো ব্যক্তিকে মই ক'ব বিচাৰোঁ, তেখেতলোকে যেন সন্তানক ব্যৱসায় কৰিবলৈ শিকাওক আৰু নিজেও ব্যৱসায় কৰক।
ব্যৱসায় কৰিলেহে জাতিটো আগলৈ আগবাঢ়িব আৰু অৰ্থনৈতিক হিচাপে টনকিয়াল হ'ব। তেখেত আমাৰ ফাৰ্ষ্ট অফ অল তো তেখেত আমাৰ দেউতা প্লাছ ব্ৰেইন এম্বেছাডৰ হয়, গতিকে ইয়াত উদ্ভাৱন হোৱা প্ৰতিটো বস্তুৰে তেখেতৰ অৰিহণা আছে। আমিও তেখেতৰ লগত আমি যিখিনি উদ্ভাৱন কৰিলে মেচিনাৰীবিলাক আমি ফিউচাৰত ইউজাৰে ইউজ কৰিব পৰাকৈ ৰেক্টিফিকেশ্যনৰ কাম কৰোঁ আমি বিশেষকৈ। যেনেধৰণে আপুনি কিছুমান ড্ৰায়াৰ দেখিছে, আমাৰ আছে কনভেনশ্যনেল ড্ৰায়াৰ আছে, ট্ৰে ছিষ্টেম ড্ৰায়াৰ আছে, ৰিভলভিং ড্ৰায়াৰ আছে, তাৰোপৰি কনভেকশ্যনৰ ড্ৰায়িং টেকনলজি আৰু বহুতো। আমি জাষ্ট এটা সৰু কামহে কৰিছোঁ, এটা এখিলা পাতৰহে কাম কৰিছোঁ মাত্ৰ। তো ইয়াৰ ভিতৰত আমি যিখিনি পাৰোঁ সেই গোটেইখিনি বস্তু ৰেক্টিফিকেশ্যন, যাতে বস্তুবিলাক যুগমীয়া হয়, যোনে ইউজ কৰে তেখেতে 5 বা 6 বছৰলৈকে কোনো নিশ্চিন্তভাৱে তেখেতে কাম কৰিব পাৰে, কোনো ধৰণৰ প্ৰব্লেমছ নাহে। তাৰ ওপৰত আমি তাক আৰ এণ্ড ডি কৰোঁ, ৰিচাৰ্চ কৰোঁ আৰু আমি মাৰ্কেটিঙো কৰোঁ। আজিৰ দিনত হুৰেনৰ উদ্ভাৱন সমগ্ৰ উত্তৰ পূবত জনপ্ৰিয়। মেঘালয়, মণিপুৰ, অৰুণাচল, নাগালেণ্ড আদিত বেছ জনপ্ৰিয় তেওঁ। টি ইঞ্জিনিয়াৰিং ৱৰ্কছ নামৰ এটা উদ্যোগ প্ৰতিষ্ঠানৰ জৰিয়তে হুৰেন বৰুৱা বৰ্তমান সফল ব্যৱসায়ী হোৱাৰ উপৰিও অন্য 25 ব্যক্তিক উপাৰ্জনৰ পথ মুকলি কৰি দিবলৈ সক্ষম হৈছে। এই টি ইঞ্জিনিয়াৰিং ৱৰ্কছত বিভিন্ন ঔদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠানৰ পৰা অহা ছাত্ৰ ছাত্ৰীয়ে অভিজ্ঞতাৰ বাবে ইণ্টাৰ্ণশ্বিপৰো সুবিধা কৰি দিছে হুৰেন বৰুৱাই। চাকৰি ত্যাগ কৰি প্ৰায় 90 দশকৰ পৰা উদ্ভাৱনী শক্তিৰ বাবে সংগ্ৰাম কৰি থকা হুৰেন বহুবাৰ ব্যৰ্থ হৈও আজিৰ দিনত হৈ পৰিল এজন সফল ব্যৱসায়ী। নিজৰ উদ্ভাৱনেৰে মাত্ৰ 45 টকাত ব্যৱসায় আৰম্ভ কৰা হুৰেন হৈ পৰিল কোটিপতি ব্যৱসায়ী। কেৱল ব্যৱসায়িকভাৱে সফল হোৱাই নহয়, নিজৰ প্ৰতিভাৰে ৰাষ্ট্ৰপতিৰো সন্মান আজুৰিবলৈ সক্ষম হৈছে এইজন পানী তোলাৰ হুৰেন বৰুৱাই। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।